কেনে আছে, নিশ্চয় ভালেই আছে। আজি মই আপোনালোকলৈ এই ভিডিওটি লৈ আছোঁ এনেকুৱাটো বঢ়িয়া হোৱাটছআপ ট্ৰিক্স, যিটোৰ বিষয়ে নেকি আপোনালোকে জানিবলৈ হ'লে আজিৰ এই ভিডিঅ'টি সৰ্বপ্ৰথমৰ পৰা শেষলৈকে অকণমানো কাটকৰি নকৰাকৈ চাব। আৰু আপোনালোকে থাম্বনেইলটো দেখি গম পাইছে চাগে, হয় আমাৰ হোৱাটছআপৰ হোম স্ক্ৰীনত আমি কেনেধৰণেনো ৱালপেপাৰ দিব পাৰোঁ তাৰ বিষয়ে মই আজি এই ভিডিঅ'টিত আপোনালোকক দেখাই দিম। গতিকে আপোনালোকে ভিডিঅ'টি অকণমানো কাটকুট নকৰাকৈ সৰ্বপ্ৰথমৰ পৰা শেষলৈকে চাব। যদি আপোনালোকে কাটকুট কৰিছে তেনেহ'লে বুজি নাপাব, ঠিক আছে। আৰু মোৰ এই চেনেলটোত মই এনেকুৱা ধৰণে কিছুমান ট্ৰিক্স এণ্ড টিপছৰ ভিডিঅ' আগবঢ়াই থাকোঁ, নতুবা আপোনালোকে টেকন'লজিৰ ফেক্টৰ বিষয়ে ভিডিঅ' পাই যাব, যিবিলাক নেকি আপোনালোকে বহুতো নজনা কথা জানিব পাৰিব। গতিকে ভিডিঅ'বিলাক যদি চোৱা নাই, মই বহুত ভিডিঅ' বনাই থৈছোঁ মোৰ এই চেনেলত, এবাৰ আপোনালোকে চাব, ভিডিঅ'বিলাক চাই ভাল পাব। আৰু এই ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে আপোনালোকক মই এটা সৰু ৰিকুৱেষ্ট কৰিম, যদিহে আপোনালোকে মোৰ এই চেনেলটো আজি পৰ্যন্ত ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো টিপিবলৈ নাপাহৰিব। কাৰণ বেল আইকনটো যদি আপোনালোকে নিটিপে তেনেহ'লে আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন, মই যিবিলাক নেকি আপলোড কৰিম সেইবিলাকৰ ন'টিফিকেশ্যন আপোনালোকে নাপাব। গতিকে পলম নকৰি আজি ভিডিঅ'টি আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, মোৰ নাম গোপাল কোঁৱৰ, আপুনি চাইছে টেকন পোষ্ট ইউটিউব চেনেল। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰা নহয় জানো, বলক আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে সৰ্বপ্ৰথমে আপোনালোকৰ মোবাইলত যিটো নেকি হোৱাটছআপ থাকিব, সেই হোৱাটছআপটোৰ আপোনালোকে বেকআপটো লৈ ল'ব। ইয়াত চাওক, মই মোৰ মোবাইলটোৰ যিটো নেকি বেকআপ হ'ব, বেকআপটো লৈ ল'ম। ছেটিংছত যাম সৰ্বপ্ৰথমে, এতিয়া মই ছেটিংছটো অ'পেন কৰি লৈছোঁ। এইটো ছেটিংছ হয় আৰু যিটো নেকি ইয়াত চাৰ্চ লিখা আছে, চাৰ্চত আমি অ'কে কৰিব লাগিব। আৰু চাৰ্চত একো কৰাৰ পিছত আপোনালোকে ইয়াত দেখা পাইছে বেকআপ, বেকআপ লৈ ল'ব মোবাইলত। আৰু আপোনালোকে বেকআপটো ল'বলৈ কেতিয়াও নাপাহৰিব। যদিহে আপোনালোকৰ কিবা ইয়াত মানে পাৰ্চনেল ডেটা, আপোনালোকৰ যিবিলাক নেকি ডকুমেণ্ট হ'ব পাৰে, ফটো হ'ব পাৰে, গান, নতুবা এনেকুৱাবিলাক যদিহে আপোনাৰ ডিলিট হৈ যায় তেনেহ'লে মোক আপোনালোকে দুখাৰোপ নকৰিব। গতিকে আপোনালোকে বেকআপটো লৈ ল'ব। বেকআপটো লোৱাৰ পিছত আপোনালোকে যিখিনি হোৱাটছআপ হোৱাটছআপটো আপোনালোকে আনইনষ্টল কৰি দিব। এইটো মই আনইনষ্টল কৰি দিছোঁ। আৰু তাৰপিছত আমি বেলেগ এটা হোৱাটছআপ ইয়াত ইনষ্টল কৰিব, যিটো নেকি নাম আছে ফোৰ্ড মোড হোৱাটছআপ। আৰু এই হোৱাটছআপটো ডাউনলোড কৰিবৰ কাৰণে লিংক মই মোৰ ডেছক্ৰিপশ্যনত দি দিছোঁ, তাত গৈ আপোনালোকে এই হোৱাটছআপটো ডাউনলোড কৰি ল'ব পাৰিব। আৰু যিটো নেকি ফোৰ্ড মোড হোৱাটছআপ হয়, হোৱাটছআপটো মই এতিয়া বৰ্তমান মোৰ মোবাইলত মই ইনষ্টল কৰি ল'ম, ঠিক আছে। এইটো বৰ্তমান মোৰ মোবাইলত এতিয়া মই ইনষ্টল কৰি দিওঁ। আৰু এইটো ইনষ্টল কৰাৰ পিছত কি হ'ব, আপোনালোকে যিটো নেকি হোৱাটছআপৰ নাম্বাৰ দি পিনে আপোনালোকে খুলিছিলে, এইটো চাওক, হোৱাটছআপটো বৰ্তমান ইনষ্টল হৈ গৈছে। আৰু এইটো এতিয়া মই আপোনালোকক ইয়াত অ'পেন কৰি পিনে দেখাই দিম কেনেধৰণেনো আমি ইয়াত আমাৰ হোৱাটছআপৰ ৱালপেপাৰ দিব পাৰোঁ। এইটো সৰ্বপ্ৰথমে অ'পেন কৰি ল'ব লাগিব। আৰু অ'পেন কৰাৰ পিছত কি হ'ব, ইয়াত যিটো নেকি এগ্ৰি এণ্ড কণ্টিনিউ দেখাইছে, ক্লিক কৰিব লাগিব, ঠিক আছে। তাৰপিছত আমি যিটো নেকি মোবাইল ফোন নাম্বাৰত আমাৰ হোৱাটছআপৰ একাউণ্ট আছিলে, সেই মোবাইল ফোনৰ নাম্বাৰটো ইয়াত দিব লাগিব। বৰ্তমান মোৰ যিটো নেকি মোবাইল ফোনৰ নাম্বাৰ হয়, গতিকে সেই মোবাইল ফোনৰ নাম্বাৰটো মই এতিয়া ইয়াত বৰ্তমান দিছোঁ। আৰু দিয়াৰ পিছত যিটো নেকি নেক্সট লিখা আছে, নেক্সটত মই ক্লিক কৰিছোঁ। ইয়াৰ পিছত আমাৰ মোবাইলত OTP আহিব, ঠিক আছে। আৰু এই OTPটো যেতিয়া নেকি ভেৰিফাই হৈ যাব, তেতিয়া আমাৰ যিটো নেকি হোৱাটছআপৰ একাউণ্ট হ'ব, একাউণ্টটো ইয়াত এতিয়া মোৰ বৰ্তমান যিটো নেকি ইয়াত কণ্টিনিউ লিখা আছে, ইয়াত কণ্টিনিউটো অ'কে কৰিব লাগিব, ঠিক আছে। এই কণ্টিনিউ যেতিয়া নেকি মই অ'কে কৰি দিম, তাৰপিছত মোৰ যিটো নেকি মোবাইল নম্বৰ হ'ব, মোবাইল নম্বৰটোত অট'মেটিক OTP হৈ যাব। তাৰপিছত আমাৰ যিটো নেকি হোৱাটছআপৰ একাউণ্ট হয়, সেই একাউণ্টটো আহি যাব, ঠিক আছে। কিন্তু ইয়াত আপোনালোকে বেকআপটো ল'বলৈ কেতিয়াও নাপাহৰিব। মই সৰ্বপ্ৰথমো কৈছোঁ আপোনালোকক, আপোনালোকে বেকআপটো লৈ ল'ব। আৰু এইটো এলাউ কৰি দিয়াৰ পিছত ইয়াত চাওক, যিটো নেকি OTP হয়, OTPটো ইয়াত এতিয়া অট'মেটিকলি আহি পিনে মোৰ এই একাউণ্টটো অ'পেন হৈ যাব, ঠিক আছে। অলপ সময় কি বুলি কয় ৱেইট কৰিব লাগিব। এয়া চাওক, বৰ্তমান OTPটো আহি গৈছে আৰু ভেৰিফাইং হৈ আছে ইয়াত। আৰু ইয়াৰ ভেৰিফাইং হোৱাৰ পিছত আৰু যিটো নেকি আমাৰ এইটো বেকআপ হয়, বেকআপটো দেখাইছে যে লুকিং ফৰ বেকআপ, মানে মোৰ যিবিলাক নেকি আছিলে সকলোকে সেইবোৰ কাৰণে ৰিষ্টোৰ কৰি দিব লাগিব। ইয়াত এতিয়া যিটো ৰিষ্টোৰ লিখা আছে, মই ৰিষ্টোৰ কৰিছোঁ। ৰিষ্টোৰ কৰি মানে কি হ'ব, মোৰ যিমানবিলাক নেকি মেছেজ আছিলে, ফটো, ভিডিঅ'ছ, গান হওক, নতুবা ডকুমেণ্ট, যিবিলাক হওক, সকলোবিলাক ইয়াত আহি যাব। এখনো ডিলিট নহয়, অকণমানো প্ৰব্লেম নাই। ইয়াত 9.8 MB দেখাইছে মোৰ ইয়াত বৰ্তমান এতিয়া ৰিষ্টৰিং হৈ আছে, ঠিক আছে। এনেধৰণে আপোনালোকক আপোনালোকৰ যিটো নেকি হোৱাটছআপ হ'ব, হোৱাটছআপটো আপোনালোকে ৰিষ্টোৰ কৰি ল'ব। আৰু ৰিষ্টোৰ কৰাৰ পিছত মোৰ আহি গৈছে মনোভাৱে জিকে দি পিনে মই এইটো অ'কে কৰি খুলি দিছোঁ। আৰু ইয়াত চাওক, যিটো নেকি মোৰ হোৱাটছআপৰ একাউণ্ট হয়, সেই একাউণ্টটো সম্পূৰ্ণ ইয়াত আহিছে। যিবিলাক নেকি মেছেজ মোৰ বৰ্তমান আছিলে, অ'পেন কৰা নাছিলোঁ, মোৰ পেণ্ডিং আছিলে, সেই মেছেজবিলাকো ইয়াত আপোনালোকে দেখা পাই যাব। বৰ্তমান লোডিং হৈ আছে,
ঠিক আছে, ইয়াত বৰ্তমান হৈছে এক ছেকেণ্ড, ইয়াত চাও বেকআপ প্ৰিফাৰ কৰি দিম, তাৰপিছত মই ডাউন কৰি দিম, ঠিক আছে। ডাউন কৰি দিছোঁ, ইয়াত ৰিট্ৰিজন ক্লজ কৰিবলৈ আছে, সকলোবিলাক মেছেজ আহি গৈছে, আনৰিড মেছেজবিলাক আহি মই খুলি চোৱা নাছিলোঁ। তাৰপিছত আমি কি কৰিলে হ'ব, প্ৰথমে আমাৰ যিটো নেকি ছেটিংছ হ'ব হোৱাটছআপটোৰ, হোৱাটছআপটো আমি ছেটিংছত যাব লাগিব, আৰু এই ছেটিংছত যোৱাৰ পিছত যিটো নেকি ফৰ্ট মোডছ লিখা আছে, ফৰ্ট মোডছত আমি ক্লিক কৰিব লাগিব। আৰু ফৰ্ট মোডছত যেতিয়া নেকি আমি ক্লিক কৰিম, ফৰ্ট মোডছত ক্লিক কৰাৰ পিছত যিটো নেকি ইয়াত ইউনিভাৰ্চেল লিখা আছে, চ' ইয়াত আপোনালোকে দেখা পাইছোঁ ইউনিভাৰ্চেল, ইউনিভাৰ্চেলত গৈ আমি যিটো নেকি কালাৰ্ছ হয়, কালাৰ্ছত আমি অ'কে কৰিব লাগিব। কালাৰ্ছত যেতিয়া নেকি অ'কে কৰিম, ইয়াত চাওক বেকগ্ৰাউণ্ড লিখা আছে, আৰু এই বেকগ্ৰাউণ্ডত যেতিয়া নেকি আমি ক্লিক কৰিম, আমাৰ গেলেৰীৰ পৰা অট'মেটিকলি আমি ফটো চিলেক্ট কৰিব পাৰিম, ঠিক আছে। ইয়াত এতিয়া মই এখন ফটো লৈ ল'ম যিখন নেকি মোৰ ভাল লাগে, ঠিক আছে, এই ফটোখন মোৰ ভাল লাগিছে, ঠিক আছে। ইয়াত অপেন কৰি লৈছোঁ কোনখন ফটো ভাল লাগিব, ইয়াত লৈ লৈছোঁ বিচাৰি পিনে, যিখন ফটো নেকি আপোনালোকে দিব বিচাৰে সেইখন ফটোৱে আপোনালোকে দিব পাৰিব পুৰা বঢ়িয়া কাৰণে। ইয়াত এইখন ফটো মোৰ ভাল লাগিছে, গতিকে এই ফটোখন মই এতিয়া ইয়াত মোৰ হোৱাটছআপৰ ৱালপেপাৰ হিচাপে দি দিম, এখন ছিলেক্ট কৰি লৈছোঁ। আৰু অকণমান দেৰি মানে কি প্ৰচেচিং হ'ব, ঠিক আছে, এইটো ছেট কৰিবলৈ কাৰণে দেখাইছে, এইটো মই এতিয়া ইয়াত ছেট কৰি দিম, ঠিক আছে। ছেটটো যেতিয়া নেকি অ'কে কৰি দিম, আৰু ইয়াত এতিয়া লোডিং হৈছে বৰ্তমান, আৰু ইয়াত আপোনালোকে দেখা পাব সম্পূৰ্ণ মোৰ হোৱাটছআপৰ ইয়াত দেখা পাইছে এতিয়া আপোনালোকে পুৰা চেঞ্জেছ হৈ গৈছে। আপোনালোকে এনেধৰণে চেঞ্জেছ কৰি ল'ব পাৰিব, আপোনালোকৰ হোম স্ক্ৰীণ ৱালপেপাৰ ল'ব পাৰিব হোৱাটছআপত, আপোনালোকে এনেধৰণে চেঞ্জেছ কৰি ল'ব পাৰিব, আপোনালোকৰ হোম স্ক্ৰীণ ৱালপেপাৰ ল'ব পাৰিব হোৱাটছআপত। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আপোনালোকে গম পালে যে আমি আমাৰ হোৱাটছআপৰ হোম স্ক্ৰীণ ৱালপেপাৰ কেনেধৰণে চেঞ্জ কৰিব পাৰোঁ। যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, ভিডিঅ'টি লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু কাষত থকা বেল আইকনটো টিপি দিব, কাৰণ এই বেল আইকনটো যদি নিটিপে আপোনালোকে কি হ'ব, চাওক আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে সৰ্বপ্ৰথমে আপোনাৰ মোবাইলত নাপাব, গতিকে আপোনালোকে বেল আইকনটো টিপি দিব আৰু ভিডিঅ'টি লাইক কৰিব, যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। এই ভিডিঅ'টি চোৱাৰ কাৰণে আপোনালোকৰ থাকিলে মোৰ বহুত বহুত ধন্যবাদ। লগ পাম আকৌ নতুন ধুনীয়া ভিডিঅ'তে, য'ত নেকি আপোনালোকে বহুতো নজনা কথা জানিব পাৰিব। তেনেহ'লে আজিলৈ আহোঁ, বাই, জয় অসম।